তুহ আজির আমার বাহন হাই কর দিয়া হাই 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 সাবস্ক্রাইব কর সাবস্ক্রাইব কেন করব সাবস্ক্রাইব এন্ড লাইক অর কমেন্ট হ্যালো গাইজ, আজি আমি গৈ আছো এই রাতি মানে এতিয়া টাইমটো দেখাই আছো আপোনালোকক, টাইম হৈছে 6:00 7টা বাজিলে। আমি গৈ আছো গুৱাহাটীত কামাখ্যা মন্দিৰত, আৰু গৈ আছো কি কাৰণে, এতিয়া অম্বুবাচী মেলা চলি আছে আৰু মেলা দিনতকৈ ৰাতি আমি মানে গৈ ভাল লাগে আৰু, আৰু দিনত কৰ্মব্যস্ততাত বিজি হৈ থাকোঁ, সেইকাৰণে সন্ধিয়াকৈ ওলালোঁ। আৰু আগে পিছে মানে গৈছোতো, সেই হিচাপত জানো কেনেকুৱা পৰিস্থিতি কি পৰিস্থিতি। যিয়ে নহওক, এইখিনিতে মানে আমাৰ ট্ৰেভেলিং অট'মটিভ এক্সপ্ল'ৰৰ নতুন ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। ভাই আছে, আমি একেলগে যাম, আৰু এজন ভাই আছে। একচুৱেলি কথাটো এনেকুৱা হ'ল, আমাৰ প্লেন আছিলে বাইক লৈ যোৱা, মানে কি হ'ল, মোৰ বাইকখন অলপ প্ৰব্লেম দি আছে, মানে যোৱাকালি অইল চেঞ্জ কৰিলোঁ, অইলটো চাগে গ্ৰেডটো নিমিলে, তাৰ কাৰণে কিবা এটা প্ৰব্লেম দি আছে গিয়াৰ বক্সত, গিয়াৰটো ভালকৈ লগা নাই। যিয়ে নহওক, আমাৰ মাহীহঁতৰ গাড়ীখনে আমি লৈ যাই গৈ আছোঁ, আৰু আমাৰ এজন ভাইৰ অপেক্ষাত আছোঁ, চিনি পাবই, আহিলে দেখাই দিওঁ আপোনালোকক। সি আহি পোৱাৰ লগে লগে আমি যাত্ৰা আৰম্ভ কৰিম। মানে এইখিনিতে আৰু এটা কথা কওঁ, ৰাস্তাত একো ভিডিঅ' তেনেকুৱা বনাই একো নহ'ব, কাৰণ যিহেতু ৰাতি গৈ আছোঁ, আন্ধাৰো দেখি একো নাপাম, আৰু একেবাৰে গৈ পেলাই আপোনালোকক মন্দিৰত লগ পাই আছোঁ। অ'কে, কবি ষ্টে টিউন। তো গাইজ, আমাৰ এতিয়া খানা চলি আছে, খানা অলৰেডি খতম হৈ গ'ল, ইয়াত মেগী আছিলে, চাহ খালোঁ, বিস্কুট চাহ খাই আছোঁ, খোৱা হৈ গ'ল। মানে কাৰণটো হ'ল কি, আমি এতিয়া গৈ আছোঁ গুৱাহাটী, আছোঁ গাইজ, পেটত নাই গৈছোঁ, এতিয়া মাক দৰ্শনত গৈ আছোঁ, কৰিহে আৰু কিবা এটা হওক আৰু। যিহেতু ৰাতি যাম, ৰাস্তাত একো ভিডিঅ' নবনাওঁ, আৰু তাত গৈ পেলাই একেবাৰে মন্দিৰ দৰ্শনৰ ভিডিঅ' বনাম। অ'কে, এইজনে হ'ল সেইজন ব্যক্তি যাৰ নেকি আমি অপেক্ষাত আছিলোঁ ইমান টাইম, পুৰা টিপ্ত। কিবা কবি বিষয়ে কথা বিচাৰ, আমাৰ 6টা বজাত আহিম বুলি কৈ পেলাই কেইটা কেইটা বাজিল, 8টা বাজিল, 6টা বজাত আহি লগ কৰা কথা আছিল, চাৰে 19টা বাজিল। হ্যাঁ, আমি যাব ওলালোঁ দেই গাইজ। এতিয়া কথা, ৰাস্তাতে এক্সিডেণ্ট এটা হৈছে, ডাঙৰ এক্সিডেণ্ট পাইছোঁ, এটা কি দেখা পাইছে নাজানো, হেয়াৰ উই আৰ ইন গড়চুক পাই গ'লো, গড়চুক এতিয়া আমি অলপমান খানা পিনা খাম, খানা পিনা খাই আমি যাম। পাই গেলো, এইয়া আৰু আমাৰ খানা এতিয়া ৰেডি, হেয়াৰ উই আৰ ইন কামাখ্যা টেম্পল। আমি এতিয়া আহি পাইছোঁ কামাখ্যাৰ একদম তলৰ গেটত, মানুহ চাওক, মানুহেই মানুহ, ইয়াতে এতিয়া খুব বৰষুণ দি আছে, খুব বৰষুণ দি আছে, চাওক অৱস্থা চাওক, ৱেলকাম ৱেলকাম, মানুহেই মানুহ, বৰষুণ, বৰষুণৰ লগতো মানুহ, চাওক আমি উঠি গৈ আছোঁ এতিয়া ওপৰলৈকে, দেখাই আছোঁ আপোনালোকক, আমি উঠি গৈ আছোঁ, গৈ আছোঁ। কেনে এক্সপিৰিয়েঞ্চ,
খুব ভাগর লাগিছে আপনি কিবা কব নক নক হ্যাঁ নক মেসিং গাইস মানুষা দিস ইজ কাম কামাখ্যা অম্বুবাচী আর টাইম হইছে কি মানে 12টা কি মানে হইছে টাইম হইছে কি 12টা সাড়ে 12টা হল স্যার কিবা কব আপনি কি এনেকে চাই এইবিলাক চক বহুত ভাল এনেকে কামাখ্যার টু টায়ার আরো কিমান দূর আছে জোর সে বলো জয় মাতা দি জয় মাতা দি লেটস রক নাকি লেটস রক এয়াই হল রাতির দৃশ্য আমার যদি ইয়াতে মেলা হয়ে আছে মেলার রাতির দৃশ্য মানুষ মানুহ আৰু এতিয়া টাইম মোটামুটি মানুহ চাওক এইটো টাইমত চারিওফালে দর্শন করে আছো দেখা পাইছে এমএন আমি কথা পাতিব পৰা নাই কথা পাতিব পৰা কণ্ডিশ্যনত নাই নেকি ভাই কথা পতা পৰা কণ্ডিশ্যনত নাই আমি একেবাৰে ইমান হুলস্থুল ইমান কি মানে তামাম তামাম আৰু তামাম আহিলে গম পাই যাব তামাম না একদম তামাম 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 নাই আৰু না জি আছে দেখা পাব আচ্ছা বাৰু
আমি এটা প্রস্থান করেছি। ফাইনেলি আমি যাব ওলালো ইয়ারপরা, বহুত ভাল হয়, বহুত কষ্ট মানে লাগিছে আর তথাপিও মার কারণে আছে যেটা আর কষ্ট করতে হবে না, কষ্ট নাই। বলক বলক